हेलो फ्रेंड्स, स्वागत करिसु मोर चैनल ऑनलाइन स्टडी आसामले। आज आमी मिक्स जीके मॉक टेस्ट पार्ट 8 टू लया आइसु आरो एटु अहोम पुलिस स्पेशियली अहोम पुलिस एसआईर एग्जामर बारे बनवा होइसे किंतु एबीयूबी आरो एपीआरओ अथवा फायर एंड इमरजेंसी सर्विसर कैंडिडेट्स से साले एक बेनिफिट होबो बोली मैं बाबु। प्रथम प्रश्न तो होइसे इन व्हिच ईयर डिड अमर्त्य कुमार सेन रिसीव द नोबेल प्राइज इन इकोनॉमिक्स। कुन बसरत अमर्त्य कुमार सेने অর্থনীতিত নোবেল বঁটা লাভ করেছিল? আর ইয়ার উত্তরটি হব 1998 চনত নোবেল বঁটা লাভ করেছিল। আর থিওরিটি আসিল সোশিয়াল চয়েস থিওরি। আনহাতে অন্য এজন ভারতীয় আসিল, নাম হল অভিজিৎ ব্যানার্জি। 2019 চনত অর্থনীতিত নোবেল বঁটাটো লাভ করেছিল, মনত রাখিব কথাটো। আগবার 2 নম্বর প্রশ্ন ফালে কিয়োটো প্রোটোকল এন এগ্রিমেন্ট সাইন বাই ভেরিয়াস কান্ট্রিজ ইজ এসোসিয়েটেড উইথ। কিয়োটো প্রোটোকলটো যুটো বিভিন্ন দেশে সাইন স্বাক্ষরিত করেছে সেইটো কিহৰ সৈতে সম্পর্কিত হয়? আর ইয়াত অপশনবোৰ ডিপ সি অইল এন্ড মিনারেল এক্সপ্লোরেশন, ক্লিন এনভাইরনমেন্ট এন্ড ক্লাইমেট চেঞ্জ, বিল্ডিং কমন ফুড স্টক টু সেভ হিউম্যান বিংস ফ্রম এনি ন্যাচারেল ডিজাস্টার এন্ড ইন্টারন্যাশনাল ট্রেড। ইয়াত থকা অপশনবোৰৰ ভিতৰত বি অপশনটো কারেক্ট হ'ব, ক্লিন এনভাইরনমেন্ট এন্ড ক্লাইমেট চেঞ্জ। আনহাতে কিয়োটো যোনটো জাপানৰ জেগা এটা আছে, চহৰ এটা হয় কিয়োটো নামৰ চহৰ, তাত এই প্রোটোকলটো সাইন করা হয়েছিল। গতিকে ইয়াক কিয়োটো প্রোটোকল নাম দিয়া হয়। আনহাতে এটু এডপ্ট করা হয়েছিল 1997ত, আর ইন্ডিয়াও এটা সিগনেটরি আসলে। তারপরেও লিচিপ্রিয়া কাঙ্গুজম, যে মণিপুরের এনভায়রনমেন্ট একটিভিস্ট হয়, মনত রাখব আজিকালি নামবর খুদে এনভায়রনমেন্ট একটিভিস্টর। গতিকে লিচিপ্রিয়া কাঙ্গুজম ফেমাস হয় আর বহুত সরু উমেরাতে এনভায়রনমেন্টের উপর কাম করে গিয়ে আছে। গতি পটেনশিয়াল কুয়েশন হব পারে। আর মণিপুরের হয় এনভায়রনমেন্ট একটিভিস্ট। আনহাতে অর্চনা সোরেং, অর্চনা সোরেং যি ইউনাইটেড নেশনের জেনারেল সেক্রেটারি হয় এন্টোনিও গুটেরিস, এটা এডভাইজারি গ্রুপর বা এডভাইজারি কাউন্সিলর মেম্বার হয়। অর্থাৎ এনভায়রনমেন্টের উপর এডভাইজারি কাউন্সিল এটা আছে ইউনাইটেড নেশন জেনারেল সেক্রেটারির, অর্থাৎ অ্যান্টোনিও গুটেরেসর। আর অর্চনা সোরেং এই কাউন্সিলটোর এজনী মেম্বার হয়, মনত রাখব অর্চনা সোরেং আর লিচিপ্রিয়া কাঙ্গুজম। 3 নম্বর প্রশ্নটো হৈছে সংযুক্ত পাণিগ্রাহী ওয়াজ ফেমাস ফর দ্য ডান্স। সংযুক্ত পাণিগ্রাহী কোনটো নৃত্যৰ সৈতে ফেমাস হয়? আর ইয়ার উত্তরটি হব ওড়িশি। ওড়িশির সহ ফেমাস হয়। ওড়িশিটো এটা ক্লাসিক্যাল ডান্স ফর্ম হয়। আনহাতে আর বহুতখিনি ক্লাসিক্যাল ডান্স ফর্ম আছে যাক সংগীত নাটক একাডেমিয়ে রেকগনাইজ করেছে। তার ভিতর যেটু পরীক্ষাত অহা খুবই বেশি মহত্বপূর্ণ 3টা হল ভারতনাট্যম, কথক আর যক্ষগান। ভারতনাট্যমটো তামিলনাড়ুর সহ জড়িত হয় বা তামিলনাড়ুর হয় ভারতনাট্যম। আনহাতে কথকটো উত্তর প্রদেশের হয় আর যক্ষগানটো কর্ণাটকের হয়। ভারতনাট্যম তামিলনাড়ু, কথক উত্তরপ্রদেশ আর যক্ষগানটো কর্ণাটক, মনত রাখব কথাটো। 4 নম্বর প্রশ্নটো হল হোয়াইট রেভলিউশন ইজ রিলেটেড টু বগা বিপ্লব, কিহর সহ সম্পর্কিত? আর ইয়ার উত্তরটো হব গাখির উৎপাদন বা মিল্ক প্রডাকশনের সহ সম্পর্কিত হয় বগা বিপ্লবটো। আর অপারেশন ফ্লাড বলে কোয়া হয়, অপারেশন ফ্লাড মিল্ক প্রডাকশনের ক্ষেত্রে অপারেশন ফ্লাড জড়িত হয়। আর মনত রাখব অমূল, অমূল কোঅপারেটিভ যে সোসাইটি হয় এটির ফাউন্ডার আসলে ত্রিভুবন দাস পটেল। ত্রিভুবন দাস পটেল অমূলর ফাউন্ডার হয়। আগবার 5 নম্বর প্রশ্নের ফলে হু প্রপোজড দ্য থিওরি অফ সার্ভাইভেল অফ দ্য ফিটেস্ট, কোনে সার্ভাইভেল অফ দ্য ফিটেস্ট তত্ত্বর প্রস্তাব দিছিল? আর ইয়ার উত্তরটি হব ডারউইনে দিছিলে, ডারউইনে সার্ভাইভাল অফ দ্য ফিটেস্ট থিওরি দিছিলে। আনহাতে বায়োলজির যে ইম্পর্টেন্ট থিওরি হয় যত অকন কনফিউজনও হয় সেইবোৰ হল লেমার্কর ইউজ এন্ড ডিসইউজ থিওরি হয়, লেমার্কর ইউজ এন্ড ডিসইউজ থিওরি। আনহাতে ডারউইনের ন্যাচারাল সিলেকশন থিওরি, আর এই ন্যাচারাল সিলেকশন থিওরির আন্ডারতে আহে সার্ভাইভাল অফ দ্য ফিটেস্ট। অর্থাৎ ন্যাচারাল সিলেকশন থিওরির আন্ডারতে আহে সার্ভাইভেল অফ দ্য ফিটেস্ট থিওরিটো। আনহাতে ইউগো দ্য ব্রিজে মিউটেশন তত্ত্ব দিছিলে বা উৎপরিবর্তনের তত্ত্বটো দিছিলে। লেমার্কে ইউজ এন্ড ডিসইউজ থিওরি, ডারউইনে ন্যাচারাল সিলেকশন থিওরি, আনহাতে ইউগো দ্য ব্রিজে
মিউটেশন থিওরি। এই তিনোটা থিওরি ইম্পর্টেন্ট হয়। 6 নম্বর প্রশ্নটো হৈছে লিরা ইজ দ্য কারেন্সি অফ হুইচ কান্ট্রি, লিরা কোনখন দেশৰ মুদ্রা হয়, আৰু ইয়াৰ উত্তৰটো হ'ব টুৰ্কি। টার্কির মুদ্রা হয় লিরা, টার্কিশ লিরা বুলি কোৱা হয়। আৰু চাইনাৰ যি মুদ্রা হয় তাক ৰেনমিনবি বা ইউয়ান বুলি কোৱা হয়। চাইনা ৰেনমিনবি বা ইউয়ান, আনহাতে জাপানৰ য়েন আৰু ভূটানৰ নগুলত্ৰম। মনত ৰাখিব কথাটো, চাইনা ৰেনমিনবি বা ইউয়ান আৰু জাপানৰ য়েন ভূটানৰ নগুলত্ৰম। 7 নম্বৰ প্ৰশ্নটো হ'ল দ্য গেছ ইউজ ফৰ আৰ্টিফিচিয়েল ফ্ৰুট ৰাইপনিং ইজ, কৃত্ৰিমভাৱে ফল পকাবলৈ ব্যৱহৃত গেছটো হৈছে, আৰু ইয়াৰ উত্তৰটো হ'ব এচিটাইলিন গেছক কৃত্ৰিমভাৱে ফল পকাবলৈ ব্যৱহাৰ কৰা হয়। আনহাতে কেলছিয়াম কাৰ্বাইডত যেতিয়া মইশ্চাৰৰ সংস্পৰ্শলৈ আহে কেলছিয়াম কাৰ্বাইডটো, তেতিয়া এই গেছটো এচিটাইলিন গেছটো উৎপন্ন কৰা হয়। গতিকে কল বা তেনেকুৱা ফলবোৰক কেলছিয়াম কাৰ্বাইডত দি দিয়া হয় আৰু তাৰ পৰাই এচিটাইলিন যি গেছটো উৎপন্ন হয় আৰু তাৰ পৰাই ফলটো পকে। আনহাতে প্ৰাকৃতিকভাৱে ফল পকা যি গেছটো হ'ল বা হৰ্মন হ'ল, সেইটো হ'ল ইথিলিন। ইথিলিনটো প্ৰাকৃতিকভাৱে ফল পকিবলৈ গছে নিজে তৈয়াৰ কৰি লয়। গতিকে মনত ৰাখিব, আৰু ইথেনৰ যি ফৰ্মুলা হয় সেইটো হয় C2H6। আনহাতে মিথেনৰ C2H4 হয়, চৰি C2H6 মানে ইথেন হয়, আনহাতে CH4 মানে মিথেন হয়। মিথেনক মাৰ্চ গেছ বুলিও কোৱা হয়, মনত ৰাখিব। 8 নম্বৰ প্ৰশ্নটো হ'ল জালিকাটো বুল ফাইট টেক্স প্লেচ ইন, জালিকাটো যি ম'হ যুঁজ ক'ত অনুষ্ঠিত হয়, আৰু ইয়াৰ উত্তৰটো হ'ব তামিলনাডুত। জালিকাটো ম'হ যুঁজটো তামিলনাডুত অনুষ্ঠিত হয়, আৰু ইয়াৰ ওপৰত এটা মুভিও আহিছিল জালিকাটো মুভি বুলি তামিলনাডু। আৰু এইটো পোংগলৰ টাইমত যি স্পৰ্টটো কৰা হয় জালিকাটো স্পৰ্টটো, পোংগল ফেষ্টিভেল যোনটো তামিলনাডুৰ ফেষ্টিভেল হয় সেই ফেষ্টিভেলটোৰ টাইমত এই জালিকাটো স্পৰ্টটো পাৰফৰ্ম কৰা হয়। 9 নম্বৰ প্ৰশ্নটো হৈছে হুইচ প্লাণ্ট টিচু ইজ ৰেছপনচিবল ফৰ ট্ৰান্সপৰ্ট অফ ৱাটাৰ এণ্ড মিনাৰেলছ ফ্ৰম ৰুটছ টু লিভছ, শিপাৰ পৰা পাতলৈ পানী আৰু খনিজ পদাৰ্থ পৰিবহণৰ বাবে উদ্ভিদৰ কোনটো কলা দায়বদ্ধ, আৰু ইয়াৰ উত্তৰটো হ'ব জাইলেমটো দায়বদ্ধ হয়। জাইলেমটো পানী আৰু মিনাৰেলৰ বা খনিজ পদাৰ্থ পৰিবহণৰ বাবে দায়বদ্ধ, আনহাতে ফ্লোয়েমটো ফুডৰ, দুটাতে ফ ফ আহি আছে গতিকে মনত ৰাখিবলৈ ইজি, ফ্লোয়েমটো ফুডৰ লগত জড়িত। 10 নম্বৰ প্ৰশ্নটো হ'ল বেটেল অফ প্লাচি ৱাজ ফট বিটুইন, প্লাচিৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিলে, আৰু ইয়াত অপশ্যনবোৰৰ পৰা চিৰাজুদ্দৌলা আৰু ব্ৰিটিছ আৰ্মীৰ মাজত হৈছিলে বেটেল অফ প্লাচিটো, মনত ৰাখিব। আৰু মই এই যুদ্ধবোৰৰ এটা লিষ্ট লৈ আনিছোঁ, আৰু এইটো আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব। গতিকে এইবোৰ খুবেই বেছি ইম্পৰ্টেণ্ট যুদ্ধ হয়, ইয়াৰ স্ক্ৰীনশ্বটবোৰ লৈ ল'ব। আৰু ইয়াৰ টোটেল 12টা আছে, আই থিংক 12টা আছে টোটেল, আৰু 12টাই খুবেই বেছি ইম্পৰ্টেণ্ট হয়। ইয়াক বাৰে বাৰে পঢ়ি থকাতকৈ চোৱা ভাল, অৰ্থাৎ মুখস্থ কৰাৰ ট্ৰাই কৰাতকৈ বাৰে বাৰে চাই থকাটো ভাল, তেনেকৈ কৰিলে মনত থাকি যায়। 11 নম্বৰ প্ৰশ্নটো হ'ল নবেল গেছেছ বিলং টু হুইচ অফ দ্য ফলোয়িং গ্ৰুপছ অফ দ্য পেৰিয়ডিক টেবুল, সম্ভ্ৰান্ত গেছবোৰ পৰ্যাৱিত তালিকাৰ কোনটো বৰ্গৰ অন্তৰ্ভুক্ত হয়, আৰু সম্ভ্ৰান্ত গেছবোৰ 18 নম্বৰ বৰ্গৰ অন্তৰ্গত হয়। আনহাতে ইহঁতে বৰ বেছি ৰিয়েকশ্যন নকৰে আৰু ইহঁতৰ অষ্টকবোৰ সম্পূৰ্ণ হয়, গতিকে ইহঁতে বৰ বেছি বেলেগ ধাতু বা অধাতুৰ লগত বিক্ৰিয়া নকৰে। আনহাতে পৰ্যাৱিত তালিকাত 7টা পৰ্যায় থাকে আৰু 18টা বৰ্গ থাকে, আৰু 18 নম্বৰ বৰ্গটো নবেল গেছ বা সম্ভ্ৰান্ত গেছৰ হয়, আৰু 17 নম্বৰ বৰ্গটো হেলোজেন শ্ৰেণীৰ হয়, হেলোজেন শ্ৰেণী। আৰু মনত ৰাখিব যি আধুনিক পৰ্যাৱিত তালিকা হয় সেইটো হেনৰী মজলে দিছিলে, হেনৰী মজলে। আগবাৰু 12 নম্বৰ প্ৰশ্নৰ ফালে হুইচ হিলছ আৰ লোকেটেড এট দ্য জাংচন অফ ইষ্টাৰ্ণ এণ্ড ৱেষ্টাৰ্ণ ঘাট,
পূব আৰু পশ্চিম ঘাটৰ সংযোগস্থলত কোনটো পাহাৰ অৱস্থিত বা পূব আৰু পশ্চিম ঘাটক কোনটো পাহাৰে মিলায় বা জংচন হয় কোনটো বুলি সুধিছে গতিকে নীলগিৰি হয় জংচন পূব আৰু পশ্চিম ঘাটৰ ইয়াত বিন্ধা আৰু সতপুৰাবোৰ দিয়া আছে অপশ্যনবোৰত আৰু ইয়াত চাওক এইটো ৱেষ্টাৰ্ণ ঘাট হয় আৰু এইটো ৰফ ডায়েগ্ৰাম হয় একচুৱেলি গতিকে এইটো আৰু এইটো ইষ্টাৰ্ণ ঘাট হয় আৰু ইষ্টাৰ্ণ ঘাটবোৰ মাজত মাজত অৰ্থাৎ ইনকমপ্লিট হয় বা ডিভাইডেড হয় ইষ্টাৰ্ণ ঘাটটো আনহাতে ৱেষ্টাৰ্ণ ঘাটটো আনডিভাইডেড হয় ক'তো ডিভাইড নাই কিন্তু ইষ্টাৰ্ণ ঘাটটো মাজত মাজত ডিভিজন আছে ইহঁতৰ অৰ্থাৎ খালী জেগাবোৰ আছে তাকে কোৱা হয় আৰু ইহঁতৰ জংচনক কোৱা হয় নীলগিৰি আৰু এইটো ৰফ এষ্টিমেশ্যন হয় আৰু বিন্ধ্যাজ আৰু সতপুৰাজবোৰ ইয়াত আছে বিন্ধ্যাজ আৰু সতপুৰা আৰু ইয়াৰ মাজৰ পৰা যি নদী বৈ যায় তাক সেইটো হ'ল নৰ্মদা নদী খুবেই ইম্পৰ্টেণ্ট ফেক্ট হয় যে বিন্ধ্যাজ আৰু সতপুৰাজৰ মাজৰ পৰা বৈ যোৱা নদীটো হ'ল নৰ্মদা নদী মনত ৰাখিব কথাটো থাৰ্টিন নম্বৰ প্ৰশ্নটো হ'ল পিচ অফ লেণ্ড চাৰাউণ্ডেড বাই ৱাটাৰ অন থ্ৰী চাইডছ ইজ নৌন এজ তিনি ফালৰ পৰা পানীৰে আৱৰি থকা মাটিৰ টুকুৰাটো কি বুলি কোৱা হয় আৰু ইয়াৰ উত্তৰটো হ'ব পেনিনচুলা বুলি কোৱা হয় তিনিফালৰ পৰা মাটিৰে আগুৰি থকা যি অঞ্চল হয় তাক পেনিনচুলা বুলি কোৱা হয় আনহাতে ষ্ট্ৰেইট মানে জলসন্ধি হয় যেনেকৈ ভাৰত আৰু শ্ৰীলংকাক পৃথক কৰা যি ষ্ট্ৰেইটটো হয় সেইটো হ'ল পাক ষ্ট্ৰেইট গতিকে তেনেকুৱা ধৰণে ষ্ট্ৰেইট মানে জলসন্ধি হয় আৰু লেগুন মানে এটা মাটিৰ খণ্ড এই ডাঙৰ পানীৰ খণ্ড এইটো ধৰি লওক ডাঙৰ পানীৰ খণ্ড হয় আৰু এইটো সৰু পানীৰ খণ্ড হয় আৰু ইয়াক মাটিৰ টুকুৰা এটাই বা মাটিয়ে ইয়াক পৃথক কৰে গতিকে ইয়াক লেগুন বুলি কোৱা হয় এই স্মল ৱাটাৰ বডি ইজ ডিভাইডেড বাই লেণ্ড ফ্ৰম দ্য লাৰ্জাৰ ৱাটাৰ বডি ইয়াকে কোৱা হয় লেগুন আনহাতে গল্ফ মানে হ'ল চৰি বে মানে হ'ল গল্ফৰে যি স্মলৰ ভাৰ্জন বা সৰুকে গল্ফকে বে বুলি কোৱা হয় যেনেকৈ বে অফ বেংগল বংগোপ উপসাগৰ অৰ্থাৎ বে অফ বেংগল আগবাঢ়ো চৈধ্য নম্বৰ প্ৰশ্নফালে ইন উইচ অফ দ্য ফলোয়িং ষ্টেটছ ইজ দ্য ফেমাছ বৈষ্ণুদেৱী শ্ৰাইন লোকেটেড বৈষ্ণুদেৱী শ্ৰাইনটো ক'ত অৱস্থিত আৰু ইয়াৰ উত্তৰটো হ'ব জে এণ্ড কে বা জম্মু এণ্ড কাশ্মীৰত অৱস্থিত হয় বৈষ্ণুদেৱী শ্ৰাইনটো পোন্ধৰ নম্বৰ প্ৰশ্নটো হ'ল ট্ৰপিক অফ কেঞ্চাৰ ডাজ নট পাছ থ্ৰ' উইচ অফ দ্য ফলোয়িং ইণ্ডিয়ান ষ্টেট কৰ্কট ক্ৰান্তি ৰেখাডাল কোনটো ষ্টেটৰ মাজত কোনটো ৰাজ্যৰ মাজেৰে পাৰ হৈ নাযায় আৰু ইয়াৰ উত্তৰটো হ'ব মহাৰাষ্ট্ৰৰ মাজেৰে পাৰ হৈ নাযায় কৰ্কট ক্ৰান্তি ৰেখাডাল আনহাতে কি কি ষ্টেটৰ মাজৰ পৰা পাৰ হৈ যায় তাৰ বাবে এটা পিপিটি আছে আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব আৰু গুজৰাট ৰাজস্থান মধ্যপ্ৰদেশ ছত্তীশগড় ঝাৰখণ্ড ৱেষ্ট বেংগল ত্ৰিপুৰা আৰু মিজোৰাম এই আঠটা ষ্টেটৰ মাজেৰে কৰ্কট ক্ৰান্তি ৰেখাডাল পাৰ হৈ যায় ষোল্ল নম্বৰ প্ৰশ্নটো হ'ল নেশ্যনেল এমব্লেম অফ ইণ্ডিয়া ইজ টেকেন ফ্ৰম মৌৰিয়ান পিৰিয়ড লোকেটেড এট ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীক মৌৰ্য স্তম্ভৰ পৰা লোৱা হৈছে আৰু এইটো ক'ত অৱস্থিত আৰু ইয়াৰ উত্তৰটো হ'ব সাৰনাথত অৱস্থিত নেশ্যনেল এমব্লেমটো আৰু ইয়াক দীননাথ ভাৰ্গৱাই ডিজাইন কৰিছিলে কোৱা হয় যে যেতিয়া তেওঁ লায়নবোৰ আঁকিছিলে তেতিয়া দুমাহ জুলৈ গৈছিলে আৰু লায়নবোৰক অবজাৰ্ভ কৰিছিলে আঁকিবলৈ গতিকে দীননাথ ভাৰ্গৱা তেওঁৰ ফটো হয় এইটো আৰু ভাৰত চৰকাৰে এই নেশ্যনেল এমব্লেমটো 26 জানুৱাৰী 1950 চনত একচেপ্ট কৰিছিলে আৰু ইয়াত বেলেগ ইনফৰ্মেশ্যনবোৰ দিয়া আছে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ল'ব সোতৰ নম্বৰ প্ৰশ্নটো হ'ল ইন উইচ অফ দ্য ফলোয়িং ষ্টেটছ দ্য চিমলিপাল বায়'স্ফেয়াৰ ৰিজাৰ্ভ লোকেটেড চিমলিপাল বায়'স্ফেয়াৰ ৰিজাৰ্ভটো বা জৈৱমণ্ডল সংৰক্ষণ অঞ্চলটো ক'ত অৱস্থিত আৰু ইয়াৰ উত্তৰটো হ'ব চিমলিপাল ওড়িশাত অৱস্থিত
আনহাতে আগবাড়ো নেক্সট প্রশ্নৰ ফালে। 18 নম্বৰ প্ৰশ্নটো হ'ল অন উইচ অফ দ্য উইচ ডেট ডিড দ্য নীতি আয়োগ ৰিপ্লেচ প্লানিং কমিশ্যন। নীতি আয়োগে কোন তাৰিখত পৰিকল্পনা আয়োগৰ স্থান লৈছিলে? আৰু ইয়াৰ উত্তৰটো হ'ব 1 জানুৱাৰী 2015ত নীতি আয়োগে পৰিকল্পনা আয়োগৰ বা প্লানিং কমিশ্যনৰ স্থান লৈছিলে। আৰু নীতি আয়োগটো এটা এক্সট্ৰা কনষ্টিটিউশ্যন বা নন কনষ্টিটিউশ্যনেল বডি হয়। মনত ৰাখিব কথাটো, খুবেই বেছি ইম্পৰ্টেণ্ট ফেক্ট হয় যে নীতি আয়োগটো এক্সট্ৰা কনষ্টিটিউশ্যনেল বা নন কনষ্টিটিউশ্যনেল বডি হয়। 19 নম্বৰ প্ৰশ্নটো হ'ল ৰাজঘাট ইজ দ্য মেমৰিয়েল অফ হোম। ৰাজঘাট কাৰ স্মাৰক হয়? আৰু ইয়াত অপশ্যন হ'ব ইন্দিৰা গান্ধী, ৰাজীৱ গান্ধী, মহাত্মা গান্ধী আৰু জৱাহৰলাল নেহৰু দিয়া আছে। আৰু মহাত্মা গান্ধীটো ইয়াৰ কাৰেক্ট আনচাৰ হয়। ৰাজঘাটটো মহাত্মা গান্ধীৰ স্থল হয়। বাকী যি মেমৰিয়েলছবোৰ হয় তাৰ যি লিষ্টটো হয়, মহাত্মা গান্ধী ৰাজঘাট, জৱাহৰলাল নেহৰু শান্তিবন, লাল বাহাদুৰ শাস্ত্ৰী বিজয়ঘাট, ইন্দিৰা গান্ধী শক্তিস্থল। গতিকে ইয়াত আৰু ইম্পৰ্টেণ্টখিনি হ'ল বি আৰ আম্বেদকাৰ চৈত্যভূমি বুলি কোৱা হয়, আনহাতে ৰাজীৱ গান্ধী বীৰভূমি আৰু জ্ঞানী জয়সিং একতা স্থল, এইবোৰ ইম্পৰ্টেণ্ট হয়। গতিকে এইটোৰ স্ক্ৰীনশ্বটটো লৈ ল'ব আৰু চাই থাকিব মাজে মাজে কেতিয়াবা টাইম পালে। আৰু 20 নম্বৰ প্ৰশ্নটো হ'ল হুইচ ইভেণ্ট লেড টু টাৰ্মিনেশ্যন অফ নন কোঅপাৰেশ্যন মুভমেণ্ট বাই গান্ধীজী। কোনটো অনুষ্ঠানৰ ফলত গান্ধীজীয়ে অসহযোগ আন্দোলন সমাপ্ত কৰিছিলে? আৰু ইয়াৰ উত্তৰটো হ'ল চৌৰী চৌৰা ইঞ্চিডেণ্ট। চৌৰী চৌৰা ইঞ্চিডেণ্টৰ ফলত মহাত্মা গান্ধীয়ে নিজৰ যি নন কোঅপাৰেশ্যন মুভমেণ্ট হয় সেইটো বন্ধ কৰি দিছিলে। আৰু তাত পুলিচক বিৰোধীয়ে জ্বলাই দিছিলে পুলিচ ষ্টেচনক, গতিকে তাৰ লগতে বহুত মানুহৰ মৃত্যু হৈ গৈছিলে। গতিকে নন ভায়লেঞ্চৰ এগেইনষ্ট হোৱাৰ বাবে ইয়াক মহাত্মা গান্ধীয়ে বন্ধ কৰি দিছিলে। গতিকে ইমানেই আছিলে আজিৰটো। থেংক ইউ।